সকলকে নমস্কার জানালো পুনৰ এটা নতুন ভিডিঅ লৈ আপোনালোকৰ মাজত মই পৰেশ বৰুৱা মানে মই গৰমলৈ ওলাইছিলোঁ ওলাই জনপ্ৰিয় ইউটিউবাৰ দা UK07 ৰাইডাৰ বাবু ভাইয়া মাজুলীত আহিছিলে মাজুলীত আছিলে এইকেইদিন মাজুলীত থাকোঁতে মই তেওঁক আজি গৰমৰ ওলাই আহোঁতে মই গৰমৰ ইয়াতে পাম্প চেক কৰিছিলে পাম্প চেক কৰোঁতে মই ইয়াতে লগ পালোঁ বাবু ভূঞা মোৰ ভাল লাগিলে লগ পাই আৰু এতিয়া মাজুলীৰ পৰা ওলাই গৈছে বাবু ভূঞা বাবু ভাইয়া লাস্ট এস নাই আই এম নিউ ফর্ম ওকে নিউ ইন ওকে ওকে মে ওকে লাগান মে বহুত আছে Thank you.